প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়াত উপস্থিত থাকিব তিতাবৰৰ বহু সংখ্যক লোক নবগ্ৰহ স্মশানত উপস্থিত হৈ অন্ত্যেষ্টিক্ৰিয়াৰ প্ৰস্তুতিৰ বুজ লয় স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইপিনে মঙলবাৰে নিখাৰে পৰা শংকৰদেৱ কলাক্ষেত্ৰত ৰখা হৈছে তৰুণ গগৈৰ নশ্বৰতে জনপ্ৰিয় নেতাগৰাকীক অন্তিমবাৰৰ বাবে দৰ্শন কৰাৰ লগতে শ্ৰদ্ধাঞ্জলি জনাবলৈ কলাক্ষেত্ৰলৈ সোঁত বৈছে অজস্ৰ গুণমুগ্ধৰ এক আৱেগিক পৰিৱেশে বিৰাজ কৰিছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ পুৱাই কলাক্ষেত্ৰত উপস্থিত হৈ তৰুণ গগৈলৈ শেষ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰি আৱেগিক হৈ পৰে কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰাহুল গান্ধী ৰাজনৈতিক সাংস্কৃতিক তথা বিভিন্ন ক্ষেত্ৰৰ লোক কলাক্ষেত্ৰত উপস্থিত হৈ অশ্ৰুসিক্ত নয়নেৰে অন্তিম শ্ৰদ্ধাঞ্জলি জনালে ৰাজ্যৰ তিনিবাৰৰ মুখ্যমন্ত্ৰীগৰাকীক মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ শেষ অন্ত্যেষ্টিক্ৰিয়া আমি নৱগ্ৰহ শ্মশানতে কৰিবলৈ সিদ্ধান্ত লৈছিলোঁ প্ৰাক্তন মন্ত্ৰী মুখ্যমন্ত্ৰী হিচাপে তেখেতক ৰাষ্ট্ৰীয় মৰ্যাদাৰে স্বাভাৱিকভাৱে তেখেতক অসমৰ ৰাইজে বিদায় দিব তাৰ পৰিপ্ৰেক্ষিতত নৱগ্ৰহ শ্মশানখন সেইধৰণে গাম্ভীৰ্যপূৰ্ণভাৱে এটা পৰিৱেশ ৰাষ্ট্ৰীয় মৰ্যাদাৰ অনুৰূপ হিচাপে ঠিক কৰাৰ বাবে আমাৰ সুবিধা প্ৰশাসনে আৰক্ষী প্ৰশাসনে বা শ্মশানৰ পৰিচালনা কমিটি গুৱাহাটী পৌৰ নিগম কৰিছে আৰু আজি ৰাতিৰ ভিতৰতে গোটেইখিনি হৈ যাব